বন্ধুসকল, কেনেকুৱা চলিছে খবৰ? মোৰ একদম পুৰা মজা। আজি মানে মই মানে নতুন বস্তু এটা আনিলোঁ। নতুন বস্তুটো ধৰ কি আনিলোঁ মই গম পাইছোঁ। মোৰ লগৰজন আহি আছে মানে বস্তুটো ৰেডি কৰিবৰ কাৰণে। এইজন চাওক মোৰ বন্ধু, পাই গ'লহি। তো এতিয়া বস্তুটো আমি ৰেডি কৰোঁগৈ, ঠিক আছে? আপোনালোকক দেখাই আছোঁ কি বস্তু আছেনো চাওক। যদি ভাল লাগিছে আপোনাৰ লাইক কমেণ্ট শ্বেয়াৰ কৰিব, ঠিক আছে? বন্ধুসকল, মোৰ লগৰজন পাই গ'লহি, ঠিক আছে? আমি যা গৈ লওঁ তেনেহ'লে জলদি জলদি। তেতিয়া আমি মানে বনাবগৈ লাগিব আৰু, নে কি কোৱা? তো মোৰ লগৰজনে পুৰা দৌৰাইছে, মানে আনিব গৈছিলোঁতো একদম, মানে এতিয়া চাইকেল তাইকেল নাই অনা আৰু, এতিয়া দৌৰি আছোঁ আৰু। তেতিয়া একো নাই, এতিয়া আমি দৌৰি দৌৰি গৈ আছোঁ। তো ঘৰত গৈ পুৰা খুলি কিনে দেখাই আছোঁ। আমি বজা আয়গান না ভিড়ো একদম, মানে কিবা কিবি দিছে আৰু কি কি দিছে তো মই নাজানো বাৰু। বেগটো খুলি চাওঁ কি কি দিছে। এইবিলাক চাওক, এখন একদম পুৰা মজবুত চিট, এইখন চাওক কেনেকুৱা ধুনীয়া। আৰু এইবিলাক মানে সঁজুলিবিলাক দিছে আৰু লগাবৰ কাৰণে। মোৰ লগৰজনে লগাব আৰু মই তাৰ যোগালী বুলিয়ে ক'ব পাৰি। মই যোগালী হৈ দিম আৰু তাৰ লগত, সি লগাব আৰু চব জানে লগাবৰ কাৰণে। এইবিলাক একদম মানে চব সঁজুলিবিলাক দি পঠিয়াইছে, তেওঁ লগাই দিম। এইবিলাক চব ৰেডি কৰি দিম আৰু মই যোগালীকে। কি কি যে লগাব দিছে, একদম মান দিছে লগাবলৈ, নাম চাম নাজানো আৰু মই। আৰু সঁজুলিবিলাক দি পঠিয়াইছে আৰু, ক'ত কেনেকৈ লগাই, মানে নট বল চট বলবিলাক টাইট কৰিবৰ কাৰণে চব দি পঠিয়াইছে। এইটো একদম হাতে মৰা পাম এটাও দি পঠিয়াইছে, একদম ধুনীয়া পাম। এইটো হাতে মাৰিব পাৰি, বাইকতো মাৰিব পাৰি। ধুনীয়া পাম এটা দি পঠিয়াইছে এইটো চাওক। লাঠিটো
মই গাড়ী ৰেডি হৈ গ'ল, তো কেনেকুৱা লাগিছে ক'ব আপোনালোকে।